Hello friends, more Anita video apnalokok sagotom jonalu. Aji moi olaisu dokuchi nagerbera tate exam dibolai jao. Sai thakiba video tu. My yes, so fit of a wrong zuli to Kali Mundi to Balu Aruki Mandur was a bologe. Etia me train station Paigulu, train to Parhoya Sekarne, Ami Olopman, White Kurbalegbo, train to Parhoizoloke. Dokuchi para paragote sa bagisakhon iman hundor bohut dangor giba sa bagisa tu rastai rastai iman sa bagisa mane jiman dur jaisu himan nei mane bagisa bagisa bagan iman dangor bagan etu ma babuk thobule loi jaisu এটো দুকুছি আহিবালু আৰু অলমান যাব লাগি আছে ইমান ভিতৰুৱা এইফালে দুকুছি নগৰবেৰাৰ এক্সাম দিবলৈ অহা মানুহকিটা মই এক্সাম দিয়াৰ আগতে ভিডিওটো কৰিব পোৱা নাছিল কাৰণ মই কৰেক্ট টাইমত আহি পাইছো এতিয়া ইমান মানুহ ঘৰ যায় গাড়ীয়ে গাড়ী বহুত মানুহ নেটংলা হিফালৰ পৰা আহি পাইছে আৰু গুৱাহাটীৰ পৰা হৈছে Iman Manu Rasta to Ekebare Ifal Ufal Pisarin Apanapes Tate Lopua Frank Kitogis is a Rasta to Dekavana Ifal Ufal Mane Buhud Rasta Gane Kissin in a Pois Rasta to Eneka Mane Ekebare Ifal Ufal Rasta Segane Buhute Viserbona Kunba Kunba Manukita to correct time at Hiponai Sir Dosta and Katamot Hivese এতিয়া খৰজ সময়ত দুকুছি নগৰবেৰাৰ পৰা অলপমান আহিলে এনেকে চা বাগিচাখন দেখা পাবা ইয়াতে আমিও সোমাই যাইছো ইমান ধুনিয়া চা বাগিচাটো বহুত ডাঙৰ বাগান হয় আহিব পাৰে আপোনালোকে যদি আহিব ইমান ৰোড দি আছে তথাপিও মানে চাই যাও আহিছো যেতিয়া চা বাগিচাখন চাই যাও ইমান সুন্দৰ ইফালে মোর লগত মোর ঘর মানুষ জন আহিছে ইফালে বাই বাই এইফালে ইয়ার গাড়ি লৈছো এই গো নেকি আমি চাই আছো বাগানটো দুনিয়া আহিবো টি গার্ডেন ইমান ডাঙর রাস্তাটো বহুত দূর হৈ কাইনে যোৱাটো বহুত কষ্ট পাইছো মানে ভাগৰ লাগি গৈছে গাড়ী উঠি উঠি এইফালে মোৰ লগত বাবু থবলৈ মা আছে এটো মোৰ মা হয় এইটো মোৰ মা হয় মানে সেম টু সেম মোৰ নিচিনাই সকলোৱে কয় মোৰ মাটো মোৰ নিচিনাই মই মাৰ নিচিনাই দেখো বজাৰত একেলগে খুলিতো মানুহকেইটাই কয় মোৰ বাইৰে হয় বুলি কয় জোয়ার আৰু এনেকে ট্রেন জোয়াটো লগ পাইছো আৰু ঘৰ জহমটো ট্রেন জোয়াটো লগ পাইছো আৰু
এতিয়া হোটেলত আহি পাইছোঁ। এতিয়া অলপ ভাত খাই লওঁ। ভাতকেইটা ৰেডি হৈ গ'ল। এইটো মাটি কালাই মোৰ ফেভৰেট হয়। এইটো দালি মোৰ ফেভৰেট। খাওঁ এতিয়া। এইফালে লোকেল চিকেনটো আনি দিল। এতিয়া খাম লোকেল। এতিয়া ঘৰত যাই আছোঁ। এইটো টুকুৰা চুৰি পাই গ'ল। এতিয়া ঘৰত যাই আছোঁ। ৰাস্তাটো বহুত দূৰ কাৰণে একেবাৰে মূৰ বিষ হৈ গৈছে। আজি ভিডিঅ'টো ইয়াতে এণ্ড কৰোঁ। আকৌ নেক্সট ভিডিঅ'ত লগ পাম।